কবিতাৰ শিৰোনাম বেদনা। তুমি গুচি যোৱাৰ পাছৰে পৰা ভাগৰুৱা কলিজাখন শূন্য মৰুৰ বজা হ'ল। ভবাটো নাছিলো এনেকৈ নিথৰুৱা কৰিবা বুলি। আজীৱন এক হোৱাৰ কথা দি বিশাল সাগৰৰ মাজত এৰানি মাগিবা বুলি। এতিয়া তুমি কোৱা কথাবোৰ সান্তনাৰ জীৱন লগৰী হ'ল। তুমি গোৱা গানবোৰ নিথৰ দেহৰ জীপাল সৰু হৈ ৰ'ল। আজিচোন শিখৰৰ শিমলু মদাৰ ফুলে বৰকৈ আমনি কৰিব ধৰিছেহি। হয়তো সিহঁতে সহজভাৱে ল'ব পৰা নাই তোমাৰ আৰু মোৰ সম্পৰ্কটো। যেতিয়াই নৈখনলৈ চাওঁ তোমাৰ হাঁহিৰ স্বপ্নবোৰে তিৰিলি পাৰে। ৰিঙে মাতে কহুঁৱাৰাৰৰ চেঁচা বতাহ জাকে। তেতিয়াই কিয় জানো বুকুখন হেঁচা মাৰি ধৰে। আজিচোন তোমাৰ শোকে মন নিকুঞ্জৰ গোলাপ মৰহাই গ'ল। বসন্তৰ কুঁহিপাত ৰ'দত লেৰেলি তেজৰঙা ফুলৰ কুঁহি কলিতে মৰহি গ'ল। কেতিয়া আহিবা বিষাদৰ দোলাখনি? কেতিয়া উঠি যাম তোমাৰ কাষলৈ? কেতিয়া জানো আকৌ লগ পাম? তাৰেই হাবিয়াস লৈ আছো মই তলসৰা উন্মুক্ত জীৱন বাটত।